আজি তোমালৈ বৰকৈ মনত পৰিছে। ফুলি থকা গোলাপৰ পাহিত জমা হোৱা ৰাতিৰ চেঁচা নিয়ৰ দেখি আজি তোমালৈ বৰকৈ মনত পৰিছে। মনত পৰিছে মোৰ সেই মাঘৰ উৰুকাৰ ৰাতি, এই জীৱনটোত পাহৰিব নোৱাৰা অমূল্য মুহূৰ্তকেইটা। আজি 4টা বছৰ পাৰ হ'ল, কিন্তু মোৰ বাবেচোন সময় তাতে স্তব্ধ হৈ ৰ'ল। আজি তোমালৈ বৰকৈ মনত পৰিছে। মনত পৰিছে মোৰ এন্ট্ৰি গেটৰ সন্মুখত লগ ধৰা দৃশ্য। আজি মোৰ আকৌ এবাৰ মন গৈছে তোমাৰ হাতত ধৰি ফুৰিব। মন গৈছে মোৰ তোমাৰ লগত বৰষুণত তিতিব। মোৰ মায়ে কৈছিলে মন হেনো পৱন, ই উৰি ফুৰে। হেজাৰ চেষ্টা কৰিছোঁ, কিন্তু আজি মই সফল হ'ব পৰা নাই। মোৰ এই মনক মই আজি বান্ধি ৰাখিব পৰা নাই। মোৰ এই পৱনৰূপী মনে তীব্ৰ বেগত উৰি গৈ তোমাৰে কাষ পায়। সেই আজি তোমালৈ বৰকৈ মনত পৰিছে। আজি নীলা আকাশত ৰবিয়ে যেন সোণালী আলোক বিলাই ফুৰিছে। গধূলি ঘূৰি অহা চৰাইজাকে যেন তোমাৰে নাম মাতিছে, কাৰণ আজি মোৰ তোমালৈ বৰকৈ মনত পৰিছে। মই জীৱন পোচাকত বিষাদৰ ৰং সানি লৈছোঁ। সুৰাৰ সমুদ্ৰত সাঁতুৰি ফুৰিছোঁ, বিচাৰিও ফুৰিছোঁ আমি যাত্ৰা কৰা সেই প্ৰেম প্ৰতিজ্ঞা নামৰ নাওখন, যি ডুব গৈছিল জীৱন বিফলতাৰ ধুমুহাত। আজি এই ৰঙা পানীৰ সমুদ্ৰত ভাহি ফুৰিছোঁ, যদিও তোমালৈ বৰকৈ মনত পৰিছে।